জিএলপি ষ্টাডিলৈ স্বাগতম জনাইছোঁ। আজি আমি ইয়াৰ আগত হৈ যোৱা CTETৰ 2019ৰ মেথামেটিক্সৰ কেইটামান কুৱেশ্যন আলোচনা কৰিম। 30টা কুৱেশ্যন আছে, তে এই 30টা কুৱেশ্যনৰ বিষয়ে আলোচনা কৰা হ'ব। সো আজিৰ প্ৰথম কুৱেশ্যনটো হ'ল দ্য এছেছমেণ্ট অফ হোৱাট চিলড্ৰেন লাৰ্ণ ইন মেথামেটিক্স ইন প্ৰাইমাৰী ক্লাছেছ শুড নট ফ'কাছ অন। আমাক কি কৈছে? নোট ফ'কাছৰ কথা কৈছে। গতিকে কুৱেশ্যনটো চাওঁতে আমি ভালকৈ চাব লাগিব যে কিহৰ ওপৰত গুৰুত্ব দিব নালাগে প্ৰাইমাৰী ক্লাছত মেথামেটিক্স যেতিয়া পঢ়োৱা হয়, গুৰুত্ব দিব নালাগে বুলি কৈছে। চ' ইয়াৰে প্ৰথম অপশ্যনটো আছে আণ্ডাৰষ্টেণ্ডিং অফ দ্য মেথমেটিকেল কনচেপ্ট। চ' মেথমেটিকেল কনচেপ্টছৰ ওপৰত গুৰুত্ব দিব লাগিব, আমি ফ'কাছ কৰিব লাগিব। অপশ্যন 2 ডেভেলপমেণ্ট অফ মেথমেটিকেল লেংগুৱেজ। চ' মেথমেটিকেল লেংগুৱেজৰ ওপৰত আমি গুৰুত্ব দিব লাগিব। আৰু অপশ্যন 3 দি আছে প্ৰিচাইছনেছ ইন এনচাৰিং মেথমেটিক্স প্ৰব্লেমছ। চ' মেথমেটিক্সৰ যিবিলাক প্ৰব্লেম কৰোৱা হ'ব সেইবিলাক কিমান শুদ্ধকৈ এনচাৰ দিছে, গতিকে তাৰ ওপৰত আমি সিমান গুৰুত্ব দিব নালাগে। নাম্বাৰ 4 ডেভেলপমেণ্ট অফ ৰিজনিং স্কিলছ। চ' ৰিজনিং স্কিলছৰ ওপৰত আমি গুৰুত্ব দিব লাগিব, ফ'কাছ কৰিব লাগিব প্ৰাইমাৰী স্কুলত। গতিকে নোট ফ'কাছৰ কথা কৈছে, গতিকে ইয়াত আমাৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন নাম্বাৰ 3 প্ৰিচাইছনেছ ইন এনচাৰিং মেথমেটিক্স প্ৰব্লেমছ। চ' আজিৰ নেক্সট কুৱেশ্যনটো হ'ল হোৱাট ছিকুৱেঞ্চ অফ দি ফলোয়িং ইনষ্ট্ৰাকশ্যনছ শুড বি ফ'ল'ড ইন ডেভেলপমেণ্ট অফ এ মেথমেটিকেল কনচেপ্ট ইন এলিমেণ্টাৰী ক্লাছেছ। যে এলিমেণ্টাৰী ক্লাছবোৰত মেথমেটিকেল কনচেপ্টৰ বিকাশ কৰিবলৈ হ'লে তলৰ কোনটো ছিকুৱেঞ্চ ফ'ল' কৰিব লাগিব। চ' ইয়াৰে প্ৰথম ছিকুৱেঞ্চটো ইয়াত দিয়া আছে 1 নম্বৰত ড্ৰয়িং পিকচাৰ। প্ৰথমে পিকচাৰ আঁকি পেলাই নাম্বাৰ 2 ছিকুৱেঞ্চ কি দি আছে ইউজিং চিম্বলিক ৰিপ্ৰেজেণ্টেশ্যন। অপশ্যন 3 দি আছে প্ৰভাইডিং এক্সপিৰিয়েঞ্চেছ। আৰু 4 ছিকুৱেঞ্চটো দি আছে এক্সপ্লেইনিং থ্ৰু লেংগুৱেজ। চ' এই ছিকুৱেঞ্চ কেইটাৰ মাজত শুদ্ধ ছিকুৱেঞ্চ কোনটা হ'ব আমি এইটো জানিব লাগে। যে প্ৰথমতে 4 নম্বৰ যিটো ছিকুৱেঞ্চ এইটো আছে এইটো হ'ব 1 নম্বৰত এক্সপ্লেইনিং থ্ৰু লেংগুৱেজ। প্ৰথমতে আমি লেংগুৱেজ সহায়ত এক্সপ্লেইন কৰিব লাগিব। তাৰপিছত প্ৰভাইডিং এক্সপিৰিয়েঞ্চ দিব লাগিব। তাৰপিছত ছিকুৱেঞ্চটো আহিব, এইটো আহিব 3 নম্বৰ যে চিম্বলিক ৰিপ্ৰেজেণ্টেশ্যনৰ দ্বাৰা আমি ডেভেলপমেণ্ট কৰিব লাগিব। আৰু পিছত আমি পিকচাৰৰ সহায়ত বিকাশ কৰিব লাগিব। গতিকে ইয়াৰ যিটো শুদ্ধ ছিকুৱেঞ্চটো হ'ল 1 2 3 4, গতিকে 4ৰ পৰা ষ্টাৰ্ট হৈ 4 3 2 1 এইটো ছিকুৱেঞ্চ ক'ত আছে অপশ্যন নাম্বাৰ 4 3 2 1 3ত আছে। গতিকে এইটো হ'ব শুদ্ধ অপশ্যন। কুৱেশ্যন 3 এ চাইল্ড ছাবট্ৰেক্টেড 2 নাম্বাৰছ এজ shown below 83 - 27 ইকুৱেল টু লিখিলে 64। গতিকে ইয়াত যদি তুমি চোৱা ইয়াত 3 আছে, গতিকে 1 ধাৰ ল'ব লাগে। 13ৰ পৰা 7 বিয়োগ কৰিলে কিমান হ'ব লাগে 6 হ'ব লাগে। গতিকে ইয়াত 6 নহৈ পেলাই কিমান লিখিছে 4। গতিকে 4টো কেনেকৈ আনিলে চাইল্ডটোৱে? চ' 7ৰ পৰা 3 বিয়োগ দিছে, গতিকে 4 থাকিল। আকৌ 8ৰ পৰা 2 বিয়োগ দিছে, কিমান থাকিল 6 থাকিল। চ' এনেকৈ বিয়োগ কৰা দেখা গ'ল তাৰ বিয়োগ কৰা যিটো পদ্ধতিটো ভুল হৈ আছে। গতিকে আমাক কুৱেশ্যনত কি কৈছে যে হুইচ ওৱান অফ দি ফলোয়িং ষ্টেটমেণ্টছ গিভছ আইডিয়া এবাউট দ্য চাইল্ডছ লাৰ্ণিং অফ ছাবট্ৰেকশ্যন। চ' এই বিয়োগটোৰ পৰা বাচ্চাটোৰ যিটো কনচেপ্ট আছিল বিয়োগৰ, এই বিয়োগৰ কনচেপ্টটোত কি আইডিয়া দিছে। গতিকে ইয়াৰ অপশ্যন কেইটা যদি আমি চাওঁ 1 নম্বৰ অপশ্যনত কোৱা আছে দ্য চাইল্ড হেজ মিছকনচেপশ্যনছ এবাউট প্লেচ ভেলু ইন দ্য প্ৰচেছ অফ ছাবট্ৰেকশ্যন। চ' চাইল্ডটোৰ কি আছে মিছকনচেপশ্যন আছে কিহৰ প্লেচ ভেলু। গতিকে এইটো হ'ব পাৰে, আমি বাকী অপশ্যন কেইটা চাই লওঁ। ছেকেণ্ড অপশ্যন দ্য চাইল্ড ডাজন্ট ন' হাউ টু ছাবট্ৰেক্ট। চ' বাচ্চাটোৱে কি
কেনেকৈ বিয়োগ কৰিব লাগে নাজানে বুলি অপশ্যন কৈছে আৰু অপশ্যন 3 the child knows the process of subtraction of two digit number number 4 কৈছে it is a mistake and it can be rectified by repeated practice so ইয়াৰে যেটো আটাইতকৈ শুদ্ধ আইডিয়া কি হ'ব অপশ্যন ইয়াৰ প্ৰথমটোৱে হ'ব অপশ্যন 1 তো ইয়াত কি হৈছে the child has misconceptions about place value in the process of subtraction so ইয়াত দেখা গ'ল বাচ্চাটোৱে যেটো সাবট্ৰেকশন কৰিছে গতে সাবট্ৰেকশনটো তাৰ প্লেস ভ্যালু গতে ইউনিট প্লেসত কি আছে ইউনিট প্লেসৰ পৰা বিয়োগ কৰিব লাগে তেওঁৰ এটো মিসকনসেপশন হৈ আছে গতে অপশ্যন 1 শুদ্ধ হ'ব কোশ্চেন 34 arrange the following steps of cycle of learning and assessment in order so ইয়াত কি কৈছে কেটামান স্টেপস দি আছে এই স্টেপস কেটা arrange কৰিব দিছে কিহৰ স্টেপস কৈছে cycle of learning and assessment so cycle of learning and assessment or steps কেটা দিয়া আছে ইয়াত অলটা কৈ দিয়া আছে গতে এটো শুদ্ধ অৰ্ডাৰত লিখিব লাগে so প্ৰথম মত কি কোৱা আছে teaching learning integrated with assessment number 2 planning and organization of teaching learning and assessment 3 developing progress reports 4 reporting and communicating feedback of children's learning and progress গতে ইয়াত যদি আমি স্টেপস কেটা চাও গতে ইয়াৰে যেটো নাম্বার 2 স্টেপস এটো প্ৰথমতে আহিব তাৰ পিছত আহিব 1 নম্বৰ স্টেপস 1 নম্বৰ স্টেপস গতে এটো 2 নম্বৰত আহিব অৰ্ডাৰত আৰু এটো আহিব 3 নম্বৰত ডেভেলপিং প্ৰগ্ৰেছ ৰিপৰ্ট আৰু এটো হ'ব 4 নম্বৰ অৰ্ডাৰত গতে এটো কোড আছে 2 1 3 4 গতে একেবাৰে সহজ যদি ল্যাঙ্গুৱেজ কইটা গম পায় যে আমি প্ৰথমতে প্ল্যানিং কৰিব লাগিব অ্যাসেসমেন্ট টিচিং লাৰ্নিংৰ তাৰ পিছত প্ল্যানিং কৰাৰ পিছত আমি ইহতক অ্যাসেসমেন্ট কৰিব লাগিব যে টিচিং লাৰ্নিং ইন্টিগ্ৰেটেড উইথ অ্যাসেসমেন্ট এতে অ্যাসেসমেন্ট কৰা হল অ্যাসেসমেন্ট কৰাৰ পিছত ইহতক আমি কি কৰিব লাগিব ডেভেলপিং প্ৰগ্ৰেছ ৰিপৰ্টটো ডেভেলপ কৰিব লাগিব তাৰ পিছতে ইয়াৰ ওপৰত আমি কি কৰিব লাগিব ফিডব্যাক দিব পাৰিব গতে ইয়াৰ যেটো অৰ্ডাৰটো হল 2 1 3 4 2 1 3 4 কোড আছে 2 1 3 4 অপশ্যন অনত আছে তো আজি সিৰিয়েলত 5 নম্বৰ কোশ্চেনটো হল why are roman numerals not commonly used in writing numbers like the Hindu Arabic numerals তো ইয়াত কি কৈছে যিবিলাক roman numeral আছে roman সংখ্যা আছে গতে roman সংখ্যা বিলাক not commonly used in writing numbers so numbers হিচাপে ইহতক কিয় লিখা নহয় like the Hindu Arabic numerals নিচিনা কই তাৰ মানে কৈছে roman সংখ্যা বিলাকক আমি কিয় সংখ্যা হিচাপে ইউজ নকৰো আমি যেনেকৈ 1 2 3 যেনেকৈ ইউজ কৰো ঠিক একেদৰে ইয়াত যোগ বিয়োগ পূৰণ হৰণ কৰোতে কিয় আমি ইউজ নকৰো গতে এই কথাটোকে কৈছে গতে ইয়াৰ অপচন কেটা চাই ল যে অপচন 1 the roman numerals do not employ place value so calculations are difficult to perform using these numerals গতে ইয়াত কি কলা যে ইয়াত place value the roman numerals do not employ place value গতিকে ইয়াত place value না থাকে calculations are difficult calculation বিলাক difficult হয় সেই কাৰণে গতে সেকেন্ড অপশনটো কি কৈছে roman numerals are difficult to remember হয় এটো কথাটো হয় হসা গতিকে ইয়াত কয় আৰু বেলেগ শুদ্ধ অপশন আছে নেকি আমি চাই ল নাম্বার 3 the formation of numbers using roman numerals is a complicated task এটো হয় যে roman numerals বিলাক যেনেকৈ আমি লিখো হয়নে x মানে কি 10 এটো মানে 4 গতে এটো হল x i b এটো হল 14 গতে এনেকৈ লিখিবলৈ আমাক টান লাগে না কৈছে the formation of numbers using roman numerals is a complicated task এটো হয় নেক্সট আমি চাই ল
যে নেক্সটটো কি কৈছে অপশন 4 children get confused with the English alphabet and Roman numerals so এটোও শুদ্ধ হ'ব পাৰে গতিকে ইয়াত এই অপশন কেইটাৰ ভিতৰত আটাইতকৈ যেটো শুদ্ধ অপশন 1 নম্বৰটোৱে হ'ব যে the Roman numerals do not employ place value আমি যদি এইটো চাও তে ইয়াত place value কোনো সিস্টেম নাই গতে x এটো place value ক'ব নোৱাৰি যে এটো ইউনিট প্লেস আৰু এটো টেন্স প্লেস গতি এনেকৈ ক'ব নোৱাৰি Question 6 A teacher encourages the children in her class to explain the physical properties of the objects around them in their own words so what is the most appropriate objective of the teacher to do such an activity with her students তো ইয়াত কি ক'লে যে এজন শিক্ষকে তাৰ শ্ৰেণীত থকা পৰিবেশৰ যিকেটা বস্তু আছে সেই বস্তুবিলাকৰ ভৌতিক গুণৰ বিষয়ে শিকিবলৈ উৎসাহিত কৰিছে গতে এই উৎসাহিত কৰাটো কি কৈছে ছাত্ৰবোৰক যে টিচাৰজনে কি উদ্দেশ্য শিকাইছে বা কিহৰ কাৰণে উৎসাহিত কৰিছে গতে আমি এইখিনি অপশন কেটাৰ পৰা ক'ব লাগিব সো অপশনত কোৱা আছে যে টিচাৰজনৰ উদ্দেশ্য কি আছে সো ইট ইজ এ ভেৰি ইন্টাৰেষ্টিং activity which can be performed in the free time for revisiting the concept of shapes so number 2 option the children enjoy explaining the objects in their own language like they enjoy playing option 3 it makes the children observe the physical properties of an object informally which depends their understanding about shapes আৰু number 4 কি কোৱা আছে যে it is a useful activity which introduces a child to the shapes so ইয়াৰে আটাইতকৈ শুদ্ধ যেটো অপশন হ'ব শুদ্ধ অপশনটো 3 নম্বৰ হ'ব so ইয়াত কি ক'লে it makes the children observe the physical properties of an object informally which depends their understanding about the shapes গতি এটো আটাইতকৈ শুদ্ধ অপশন next question the mathematics used by illiterate shopkeeper so mathematics used by illiterate shopkeeper so option চাইলো আমি যে is it not useful in the mathematics classroom option 2 is very useful in solving all mathematical problems option 3 has ambiguity and very low level of correctness in it আৰু number 4 কি কোৱা আছে যে should be discussed by the teachers in classroom as an alternate strategy in solving related problems so আমাক ইয়াত কি কৈছে যে অশিক্ষিত দোকানদাৰৰ দ্বাৰা উপয়োগ কিয়ে জানে वाले গণিত তো ইলিটাৰেল শপকিপাৰ যেনেকৈ ম্যাথমেটিক্স বিলাক ইউজ কৰে গতে এটো কেনেকৈ হ'ব পাৰে সো ইয়াৰে যেটা আটাইতকৈ শুদ্ধ অপশন সো শুদ্ধ অপশনটো 4 নম্বৰ শুদ্ধ হ'ব যে should be discussed by the teachers in classrooms as an alternate strategy in solving related problems next question how should a teacher handle a heterogeneous group of children in a mathematics classroom so ইয়াত কি ক'লে যে এজন শিক্ষকে কেনেকৈ হ্যান্ডেল কৰিব heterogeneous group of children যদি থাকে mathematics classroomত মানে heterogeneous মানে কি কৈছে যে বেলেগ বেলেগ ধৰণৰ ষ্টুডেন্টৰ কথা কোৱা আছে যে বিষমৰ কথা কৈছে ঠিক আছে বিষম মানে heterogeneous আৰু heterogeneous মানে বেলেগ বেলেগ ট্যালেন্টৰ কথা মানে বুজাইছে সো ইয়াত অপশন আমি চাইলো যে by grouping the children of same ability together and giving them questions according to their ability গতি এটো তো হবই নোৱাৰে যে by grouping the children of same ability যাৰ দক্ষতা একে দক্ষতা বিলাক একেলগ কৰাৰ কথা কৈছে গতি এটো হ'ব নোৱাৰে নাম্বার 2 by grouping all children together in the same classroom গতিকে এটো by grouping all children together in the same classroom গতি এটো শুদ্ধ নহয়
Option 3, by grouping the children of different abilities together so that they can learn from each other. গতি এইটো অপশন শুদ্ধ হ'ব, এইটো অপশন আটাইতকৈ শুদ্ধ। তাৰমানে ইহঁতক গ্ৰুপ কৰিব লাগিব, যে গ্ৰুপটো কেনেকুৱা, চিলড্ৰেন অফ ডিফাৰেণ্ট এবিলিটিজ, বেলেগ বেলেগ দক্ষতা ছাত্ৰ ছাত্ৰীসমূহক গ্ৰুপ কৰি পেলাই একেলগে যাতে সিহঁতে এজনে আনজনৰ পৰা শিকিব পাৰে। গতিকে এইটো শুদ্ধ অপশন। নেক্সট কুৱেশ্যন, দ্য লাৰ্নিং আউটকামছ ইন মেথমেটিক্স আৰ ডেভেলপড। চ' অপশন 1, such that children may be told small steps for calculation. Number 2, to increase the achievement of children in various educational surveys. Number 3, to define class-wise competencies and skills to be achieved by children. গতিকে ইয়াৰে শুদ্ধ অপশনটো হ'ব 3 নম্বৰ, to define class-wise competencies and skills to be achieved. তাৰমানে আমাক ইয়াত কি কৈছে যে দ্য লাৰ্নিং আউটকামছ ইন মেথমেটিক্স আৰ ডেভেলপড। তো হিন্দী চালে গম পাই যাব যে गणित में सीखने के प्रतिफल इसलिए विकसित किए गए हैं ताकि ইয়াত আমি 3 নম্বৰ অপশনটো চাওঁ যে बच्चों द्वारा हासिल की जाने वाली कक्षावार दक्षता और कौशल की परिभाषित किया जाए। গতিকে ইয়াৰে অপশন 3 শুদ্ধ হ'ব। Question number serial 10, which one of the following happenings in the classroom is an activity? So ইয়াত কি কৈছে যে তলৰ কোনটো হলে যে ক্লাছৰুমত এক্টিভিটি হোৱা বুলি আমি কম। সো ইয়াৰে অপশন কেইটা চাই লওঁ। অপশন 1, টিচাৰ এক্সপ্লেইনিং হাউ টু ডু সামছ। গতিকে এইটো এক্টিভিটি নহ'ব কাৰণ ইয়াত টিচাৰে এক্সপ্লেইনিং কৰি আছে। অপশন 2, চিলড্ৰেন ৰিচাইটিং কাউণ্টিং ইন ফৰ্ম অফ ৰাইমছ। সো চিলড্ৰেন ৰিচাইটিং, যে চিলড্ৰেনবিলাকে কি কৰি আছে, ৰিচাইটিং কৰি আছে কাউণ্টিং ইন ফৰ্ম অফ ৰাইমছ। গতিকে এইটো এক্টিভিটি হ'ব পাৰে। সো নাম্বাৰ 3, চিলড্ৰেন কপিং ফ্ৰম ব্লেকবোৰ্ড। গতিকে এইটো এক্টিভিটি হ'ব পাৰেনে, যে চিলড্ৰেন কপিং ফ্ৰম ব্লেকবোৰ্ড। আৰু নাম্বাৰ 4, চিলড্ৰেন এংগেজড এক্সপ্লৰেশ্যন। গতিকে এইটোতো নহ'বই। গতিকে 2 আৰু 3 ভিতৰত এইটো হ'ব এক্টিভিটি, যে নাম্বাৰ 2, চিলড্ৰেন ৰিচাইটিং কাউণ্টিং ইন ফৰ্ম অফ ৰাইমছ। গতিকে এইটো এটা এক্টিভিটি হ'ব। গতিকে এইটো এক্টিভিটি নহ'ব। গতিকে ইয়াৰে যিটো শুদ্ধ অপশন নাম্বাৰ 2, চিলড্ৰেন ৰিচাইটিং কাউণ্টিং ইন ফৰ্ম অফ ৰাইমছ। কুৱেশ্যন নম্বৰ 11 চিৰিয়েলত, টু ডেভেলপ স্কিল অফ কাউণ্টিং এমং চিলড্ৰেন হুইচ ওৱান অফ দি ফলোয়িং ইজ নট ৰিকুৱাৰ্ড। ইয়াত আমাক নট ৰিকুৱাৰ্ড টু বি লাৰ্ণ এজ প্ৰি নাম্বাৰ কনচেপ্ট। চ' প্ৰি নাম্বাৰ কনচেপ্টত কোনটো নট ৰিকুৱাৰ্ডৰ কথা কৈছে। আমি অপশন কেইটা যদি চাই লওঁ, অপশন 1ত দি আছে 1-to-1 কৰস্পণ্ডেঞ্চ, এক সংগততা বুলি কৈছে। নাম্বাৰ 2, চেৰিয়েশ্যন, ক্ৰমবদ্ধতা। নাম্বাৰ 3, ৰিচাইটিং নাম্বাৰ নেমছ ৰেণ্ডমলি। নাম্বাৰ 4, ক্ৰিয়েটিং গ্ৰুপছ। চ' ইয়াৰে যিটো শুদ্ধ অপশন হ'ব, শুদ্ধ অপশনটো হ'ব এই 1 নম্বৰ, 1-to-1 কৰস্পণ্ডেঞ্চ। এইটোৱে শুদ্ধ। নেক্সট কুৱেশ্যন, on asking a child what is area, she answered length into breadth. What can you say about the child's understanding about the concept of area? So ইয়াত আমাক কি কৈছে যে কোনোবাই on asking a child, এজন ছাত্ৰক সোধা হৈছে কি what is area, কালি কি বুলি। so তে এনেকৈ এনসাৰ দিছে যে length into breadth, তাৰমানে dig into প্ৰস্থ বুলি কৈ দিছে। তো ইয়াৰ পৰা আমাক সুধিছে যে হোৱাট কেন ইউ চে এবাউট দ্য চাইল্ডছ আণ্ডাৰষ্টেণ্ডিং এবাউট দ্য কনচেপ্ট। তো ইয়াৰ পৰা তুমি চাইল্ডৰ কনচেপ্টটোৰ পৰা কি গম পাইছা বুলি সুধিছে, যে চাইল্ডৰ কনচেপ্টটো আচলতে কেনেকুৱা বা তাৰ পৰা তুমি কি গম পাইছা। অপশ্যন 1ত কৈছে দ্য চাইল্ড হেজ ন' আইডিয়া এবাউট দ্য কনচেপ্ট অফ এৰিয়া। চ' এৰিয়াৰ বিষয়ে কোনো আইডিয়াই নাই। গতিকে এইটোতো হ'বই নোৱাৰে, কাৰণ এৰিয়াৰ বিষয়ে আইডিয়া আছে, কিন্তু কিহৰ এৰিয়া আমি চাই লওঁ। অপশ্যন 2, দ্য চাইল্ড ইউজড দ্য এৰিয়া অফ এ ৰেক্টেংগেল
হয় কথাটো এজ জেনাৰেল আইডিয়া অফ এৰিয়া অফ এনি ক্ল'জড শ্বেপ গতি এইটো হ'ব পাৰে সো নেক্সট অপশনটো চাই লওঁ দ্য চাইল্ড ইজ ৰাইট ইন সেইং এৰিয়া ইজ লেংথ ইনটু ব্ৰেথ এইটো শুদ্ধ হ'ব কেতিয়া শুদ্ধ হ'ব যেতিয়া ৰেক্টেংগলৰ কথা কোৱা হ'ব ৰেক্টেংগলত লেংথ ইনটু ব্ৰেথ বুলি ক'লে আমি কালি পাই যাম গতি এইটো কথাটো ইয়াত ৰেক্টেংগলৰ কথাটো কোৱা নাই গতি ইয়াৰ যেটো শুদ্ধ অপশন হ'ব শুদ্ধ অপশন এইটো হ'ব দ্য চাইল্ড ইউজড দ্য এৰিয়া অফ এ ৰেক্টেংগল এজ জেনাৰেল আইডিয়া অফ এৰিয়া অফ এনি ক্ল'জড শ্বেপ নেক্সট কুৱেশ্যন হুইচ ওৱান অফ দি ফলোয়িং ষ্টেটমেণ্টছ is true with respect to mathematics learning so mathematics learning ot tolor kondu huddho gote option onot ko ase mathematics is a difficult subject to learn te etu to no hobo etu mathematics or karone huddho statement no hoy number 2 generally girls are weaker in mathematics তে এইবিলাক আমি যদি ক্লাছত চাও যে গার্লস বিলাকে ম্যাথমেটিক্সত উইক থাকে এটো সিম্পল কথা এনেকুৱা কোৱা থাকে তে এটো শুদ্ধ স্টেটমেন্ট নহয় আসলতে সো নাম্বার 3 এভরিবডি ক্যান লার্ন ম্যাথমেটিক্স এভরিবডি ক্যান লার্ন ম্যাথমেটিক্স গতি এটো হ'ব পাৰে আৰু নেক্সট যেটো অপশন আছে নেক্সট অপশনটো যদি আমি চাও Mathematics can only be learned by rigorous practice যে কঠোর পরিশ্রম কৰি পেলাই কঠোর প্র্যাকটিসৰ দ্বাৰা আমি কি কৰিব পাৰি ম্যাথমেটিক্স শিকিব পাৰি গতি এটো টানকৈ কথাটো কোৱা আছে গতি এটো শুদ্ধ অপশন শুদ্ধ নহয় গতি আটাইতকৈ যেটো শুদ্ধ অপশন হ'ব শুদ্ধ অপশনটো হ'ব 3 যে everybody can learn mathematics next question to teach the Pythagoras theorem a teacher has distributed a sheet on which 4 right-angled triangles were drawn and asked the child to find the relationship between the sides of a triangle. So, yat ki kola je to teach the Pythagoras theorem hikabole a teacher has distributed a sheet eta sheet dile on which 4 right-angled triangles were drawn jot কি কৰা আছে যে সমকোণী কোণ থকা ত্ৰিভুজ এটা সমকোণী ত্ৰিভুজ আঁকা আছে and ask the child to find the relationship between the sides of a triangle so সুধিছে যে find the relationship between the sides of a triangle so triangle to বড় relationship কি তাকে সুধিছে so ইয়াত কি কৈছে in the above situation the teacher used তো ইয়াত টিচাৰ জনে কি ইউজ কৰিছে যে ইন্ডাকটিভ মেথড অপশন 1 অপশন 2 ডিডাকটিভ মেথড আৰু অপশন 3 লেকচাৰ মেথড সো ইয়াৰে শুদ্ধ অপশনটো হ'ব 1 নম্বৰ যে ইন্ডাকটিভ মেথড নেক্সট কোৱেশ্চন which one of the following statements is not true ইয়াত কি কৈছে is not true বুলি কৈছে about concept maps so concept map or বিষয়ে কোনটো সত্য নহয় বুলি কৈছে অপশন 1 concept maps represent a collection of interconnected concepts and links connecting them so etu hoy etu true concept map or ক্ষেত্ৰত the concept map a collection of interconnected concept থাকে আৰু links connecting them আৰু এটা আনটো কানেক্ট কৰি ৰাখে so option 2 concept maps should be constructed by teachers only গতে এটো তো মুঠে নহয় যে অকল টিচাৰে concept map construct কৰিব পাৰে গতে এটো নাম্বার 2 concept map not true গতে ইয়াৰে 2 নম্বৰটো শুদ্ধ অপশন